গুৱাহাটীৰ ফটাখিল আম্বাৰৰ হৰিজন কলনীত প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ অধীনত আৰম্ভ হৈছে ডেমনষ্ট্ৰেচন হাউচিং প্ৰজেক্টৰ আঁচনি। দেওবাৰে এই প্ৰজেক্টৰ আধাৰশিলা স্থাপন কৰে মন্ত্ৰী অশোক সিংহালে। এই আঁচনিৰ অধীনত 8.3 কোটি টকা খৰচেৰে 40টা আৱাস নিৰ্মাণ কৰা হ'ব। চফাই কৰ্মচাৰী কলনীত লাইট হাউচ টেকন'লজিৰ জৰিয়তে 40টা ফ্লেট নিৰ্মাণ কৰা হ'ব। প্ৰায় 9 কোটি টকা এই প্ৰকল্পত খৰচ হ'ব। 18 মাহত প্ৰকল্প শেষ হ'ব লাগে, কিন্তু আমি বিচাৰিছোঁ যে প্ৰকল্পটো 10-12 মাহত শেষ হ'ব লাগে। লাইট হাউচ টেকন'লজি খুব ফাষ্ট কাম কৰিব পাৰি। প্ৰি ফেব্ৰিকেটেড ষ্টীল ষ্ট্ৰাকচাৰেৰে এই বিল্ডিংটো নিৰ্মাণ কৰা হ'ব। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহৰ আধাৰশিলা শুভ উদ্বোধন কৰি দিয়া ভাষণত জি এম চিৰ কামৰ খাটিয়ান বিচাৰি এক প্ৰকাৰ ধমক দিয়ে আয়ুক্ত দেৱাশিষ শৰ্মাক। জি এম চি কমিশনাৰক মই কৈছিলো যে সকলৰ খোৱা পানীৰ ব্যৱস্থা দৰকাৰী হলে বৰিং কৰি দিয়ক, 1টা 2টা 10টা যিমান বৰিং লাগে সকলোকে বৰিং বনাই দিয়ক আৰু খোৱা পানীৰ ব্যৱস্থা কৰি দিয়ক। এই প্ৰকল্পটো আগবাঢ়িলে কমিশনাৰ চাহাব পাৰিছে, কেতিয়া আৰম্ভ হ'ব বৰিং? বৰিং আৰম্ভ হ'ল, আৰম্ভ হৈছে নে বৰিং? ৰিপেয়াৰ নহয়, নতুনকৈ কৰি দিয়ক, 2-4টা ৰিপেয়াৰ কৰক, বাকী নতুনকৈ কৰি দিয়ক। ভাষণ প্ৰসংগতে পুনৰ কমিউনিটি শৌচাগাৰ এমাহৰ ভিতৰতে নিৰ্মাণ কৰি দিবলৈ নিৰ্দেশ দিয়ে। একদম কমিউনিটি টয়লেটৰ কাম অহা 1 মাহত আৰম্ভ কৰি দিয়ক। বিভাগীয় মন্ত্ৰীৰ আদেশ, জি এম চি কমিশনাৰে অহা 1 মাহৰ ভিতৰত যিমান আমাৰ চাফাই কৰ্মচাৰী হৰিজন ভাইসকলৰ কলনী আছে চবতে 1টা 1টা কমিউনিটি টয়লেট বনাই নিৰ্মাণ কৰি দিব। মেয়ৰ ডাঙৰীয়া সংজ্ঞান ল'ব, এই কামখিনি আমি কৰিব লাগিব। আচলতে জি এম চিত কি চলিছে আৰু কি কাম হৈ আছে বিভাগীয় মন্ত্ৰী হৈ তেওঁ নিজেই নাজানে বুলিও সভাতে উপস্থিত থকা একাংশই প্ৰকাশ কৰে। আনহাতে মন্ত্ৰী অশোক সিংহালে জি এম চিৰ অধীনত বজাৰসমূহ বন্ধ হৈ যোৱা বুলিও ভাষণতে ক্ষোভ প্ৰকাশ কৰে। কামবোৰ সোনকালে কৰিবলৈ মেয়ৰ মৃগেন শৰণীয়ক আহ্বান জনায়। বহুত জি এম চি মাৰ্কেট বহুত দিনৰ পৰা বনি আছে, কিন্তু এতিয়া কামবিলাক বন্ধ হৈছে। নতুন ফাইনেন্স কমিশ্যনত পইচা আপোনালোকে পাইছে, তাত এই পইচাটো পুৰণা যিবিলাক প্ৰকল্প ঘৰ মানে মাৰ্কেট বনোৱা ষ্ট্ৰীট ভেণ্ডাৰৰ কাৰণে যিটো মাৰ্কেট হৈ আছে, ডেইলী বজাৰত যিবিলাক মাৰ্কেট হৈ আছে, 6-7টা মাৰ্কেট হৈ আছে, ইমিডিয়েটলি এই কামবিলাক যদি আপুনি কৰি দিয়ে তেতিয়া আমি ৰাইজক ক'ব পাৰিম যে আপোনালোকে আশীৰ্বাদ দিছিলে আৰু মেয়ৰ ডাঙৰীয়াৰ নেতৃত্বতে গোটেই কামটো হৈ গ'ল, এই কথাটো আমি ৰাইজক ক'ব। আনহাতে গুৱাহাটীবাসীৰ খোৱা পানী পৰীক্ষামূলকভাৱে 3000 পৰিয়ালক দিয়া হৈছিল। ছেপ্টেম্বৰ মাহলৈ ফলাফল ভাল হ'লে সোনকালে অন্য কামসমূহ হ'ব বুলিও ঘোষণা কৰে মন্ত্ৰীজনে। পৰীক্ষামূলকভাৱে আমি 5টা DMAত প্ৰায় 3000 মানুহক আমি পানী দিয়াৰ কাৰণে আগবাঢ়ি আছোঁ। এই কামবোৰ চলি আছে। এবাৰ পৰীক্ষামূলকভাৱে যিটো আমি পানী দি আছোঁ এইটো সফল হ'লে ছেপ্টেম্বৰ মাহত যদি এইটো তাৰ আমি ফলাফলটো কেনেকৈ পাওঁ, যদি ফলাফলটো ভাল পাওঁ তেতিয়াহ'লে আমি নেক্সট পাৰ্চেল কমিশ্যনিঙলৈ আগবাঢ়ি যাওঁ। নিৰ্বাচনৰ পূৰ্বে জুলাই মাহত গুৱাহাটীবাসীক পানী যোগান ধৰিব বুলি ঘোষণা কৰিছিল, কিন্তু এইবাৰ পুনৰ ছেপ্টেম্বৰ মাহত সফলতাৰ আশা কৰিছে বিভাগীয় মন্ত্ৰী অশোক সিংহালে। কেমেৰা পাৰ্চন আশুতোষ দত্তৰ সহযোগত আফ্ৰ আলী ৰিপৰ্ট, DY365।